এটা শিহৰণকাৰী দৃশ্য। দক্ষিণ কামৰূপৰ বকু আৰক্ষী থানাৰ অন্তৰ্গত ৰাজাপাৰাত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত লাগিল হোৱা ধোৱা। কেতিয়াবা হাতীয়ে খেদিছে মানুহক, কেতিয়াবা মানুহে খেদিছে হাতীক, আৰু সেই শিহৰণকাৰী দৃশ্য বন্দী হ'ল কেমেৰাত। নমস্কাৰ সকলোকে, এই মুহূৰ্তত মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ স্বাগতম জনাইছোঁ। আৰু লগে লগে আপোনালোকক দেখুৱাব বিচাৰিছোঁ এটা শিহৰণকাৰী দৃশ্য, আজিৰ দিনটোৰ এটা শিহৰণকাৰী দৃশ্য, এটা ভয় লগা দৃশ্য। আৰু দক্ষিণ কামৰূপৰ বকু আৰক্ষী থানাৰ অন্তৰ্গত ৰাজাপাৰাত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দেখিবলৈ পোৱা গ'ল হোৱা ধোৱা পৰিৱেশৰ সূচনা হয় নিমিষতে। আৰু হাতীয়ে মানুহক খেদাৰ সমান্তৰালকৈ মানুহে হাতীক খেদাৰ সেই শিহৰণকাৰী দৃশ্য, যি দৃশ্য, সেই সমগ্ৰ দৃশ্য বন্দী হৈ ৰ'ল কেমেৰাত। আৰু আপোনালোকে এই মুহূৰ্তত স্ক্ৰীণত যি দৃশ্যাংশ প্ৰত্যক্ষ কৰি আছে সেয়া হৈছে বকু আৰক্ষী থানাৰ অন্তৰ্গত ৰাজাপাৰাত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত। আৰু এটা প্ৰকাণ্ড হাতীয়ে যোৱা নিশাৰ পৰাই ৰাজাপাৰাৰ বিভিন্ন অঞ্চলত তাণ্ডৱ চলোৱা পৰিলক্ষিত হৈছে। আৰু যোৱা নিশা নেপালী বস্তিৰ পূৰ্ণ চেতী নামৰ এগৰাকী লোকৰ বাসগৃহ সম্পূৰ্ণৰূপে ভাঙি লণ্ডভণ্ড কৰাৰ সমান্তৰালকৈ বিয়লিৰ ভাগত দেখিবলৈ পোৱা যায় যে সেই বনৰীয়া হাতীটোৱে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ওলাই আহি তাণ্ডৱৰ সৃষ্টি কৰে, যান জঁটৰ সৃষ্টি হোৱা পৰিলক্ষিত হয়। আৰু সেই সমগ্ৰ দৃশ্য বন্দী হয় কেমেৰাত। আৰু সমান্তৰালকৈ যিসকল লোক আহ যাহ কৰিছিল সেই সময়ত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতে, তেওঁলোকক খেদি যোৱা পৰিলক্ষিত হয় হাতীটো। অৱশ্যে এই হাতীৰ আক্ৰমণত কোনো লোক হতাহত হোৱা নাই যদিও সেই যি দৃশ্যাংশ আচলতে এই বনৰীয়া হাতীৰ যি উপদ্ৰৱ তাৰ পৰিপ্ৰেক্ষিতত এতিয়া এক আতংকময় পৰিৱেশত, এক আতংকময় পৰিস্থিতিত জীৱন অতিবাহিত কৰিবলগীয়া হৈছে গয়া ৰাজ্য। দক্ষিণ কামৰূপৰ সমান্তৰালকৈ গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত এতিয়া হাতী আৰু মানুহৰ যি সংঘাত সেয়া ভয়াৱহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত একাংশ লোকে হাতীৰ আক্ৰমণত অকালতে মৃত্যু খাপতি ল'বলগীয়া হোৱাৰ সমান্তৰালকৈ একাংশ লোকে এতিয়া গৃহহাৰা হ'বলগীয়া পৰিৱেশৰ সূচনা হোৱা পৰিলক্ষিত হৈছে। বন বিভাগে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিছে যদিও তেওঁলোকেও কিন্তু বিশেষভাৱে সফলতা লাভ কৰিব পৰা নাই বা সক্ষম হোৱা নাই। ৰাইজ হাতী আৰু মানুহৰ সংঘাতৰ যি সংঘাত, সেই সংঘাত নিৰ্মূল কৰাৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ বিশেষভাৱে ব্যৱস্থা ল'ব পৰা নাই। আৰু যাৰ পৰিপ্ৰেক্ষিতত বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে দক্ষিণ কামৰূপৰ সমান্তৰালকৈ গোৱালপাৰা জিলাৰ একাংশ গাঁও ৰাইজে। আৰু আজি এই মুহূৰ্তত আপোনালোকে স্ক্ৰীণত যি দৃশ্যাংশ প্ৰত্যক্ষ কৰি আছে হৈছে ৰাজাপাৰাৰ। আৰু চাওক কিদৰে বনৰীয়া হাতীয়ে খেদি আহিছে গয়া ৰাইজক। অৱশ্যে আৰু নিশাৰ ভাগত পূৰ্ণ চেতী নামৰ লোকজনৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰাৰ সমান্তৰালকৈ বিয়লিৰ ভাগত দেখিবলৈ পোৱা যায় যে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত কাষতে থকা এগৰাকী ব্যক্তিৰ ফাৰ্ম এখন ভাঙিও লণ্ডভণ্ড কৰে, যাৰ পৰিপ্ৰেক্ষিতত ফাৰ্মখনত থকা ব্ৰইলাৰ মুৰ্গীৰ সমান্তৰালকৈ আন কেতবোৰ সামগ্ৰী ক্ষয় ক্ষতি হোৱা পৰিলক্ষিত হৈছে। আৰু এনেদৰে এতিয়া দক্ষিণ কামৰূপৰ সমান্তৰালকৈ গোৱালপাৰা জিলাত বনৰীয়া হাতীৰ যি উপদ্ৰৱ সেয়া ভয়াৱহ ৰূপ ধাৰণ কৰিছে। আৰু এক প্ৰকাৰে যদি ক'বলৈ যোৱা যায় এয়া এক জ্বলন্ত সমস্যা, এক জ্বলন্ত সমস্যাৰূপে পৰিগণিত হৈছে। ইয়াৰ পৰিপ্ৰেক্ষিতত একাংশ আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে সেই শিহৰণকাৰী দৃশ্য, কিদৰে গয়া ৰাইজক খেদি আহিছে বনৰীয়া হাতীটোৱে। আৰু এটা প্ৰকাণ্ড বনৰীয়া হাতী এনেদৰে যোৱা নিশাৰ পৰাই ৰাজাপাৰাত উপদ্ৰৱ চলাই থকা পৰিলক্ষিত হৈছে। আৰু এনেদৰে এতিয়া আতংকময় পৰিৱেশত গয়া ৰাইজে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। আৰু সেই সমগ্ৰ দৃশ্য বন্দী হৈ ৰ'ল কেমেৰাত। আৰু আজি বিয়লিৰ ভাগত এনেদৰে দেখিবলৈ পোৱা গ'ল উক্ত বনৰীয়া হাতীটোৱে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মাজভাগত আহি অৱস্থান কৰে। আৰু যাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা যায় যে গুৱাহাটী গোৱালপাৰা অভিমুখী যিসমূহ যান বাহন আছিল সেয়া আৱদ্ধ হৈ থাকিবলগীয়া হয় বহু সময় ধৰি। আপোনালোকে বৰ্তমান যি স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে দৃশ্যাংশ সেয়া লোকসকল দৌৰিছে আচলতে, প্ৰাণৰ মমতা দৌৰা পৰিলক্ষিত হৈছে এইদৰে। আৰু এনেদৰে এতিয়া বনৰীয়া হাতীৰ যি উপদ্ৰৱ সেয়া দিনক দিনে বৃদ্ধি পাই আহিছে। আৰু যোৱা নিশা পুনৰবাৰ জনাইছোঁ যে গোৱালপাৰা জিলাৰ সমান্তৰালকৈ দক্ষিণ কামৰূপৰ বিভিন্ন প্ৰান্তত এতিয়া বনৰীয়া হাতীৰ যি উপদ্ৰৱ সেয়া চূড়ান্ত ৰূপ ধাৰণ কৰিছে। আৰু বনৰীয়া হাতী আৰু মানুহৰ যি সংঘাত, সেই সংঘাত নিৰ্মূল কৰাৰ ক্ষেত্ৰত কিন্তু বন বিভাগ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে বুলি ক'লেও হয়তো ভুল কৰা নহ'ব, কিয়নো বন বিভাগে যি ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰ্যাপ্ত নহয়। আৰু যাৰ পৰিপ্ৰেক্ষিতত এক আতংকময় পৰিৱেশৰ মাজত জীৱন অতিবাহিত কৰিবলগীয়া হৈছে গয়া ৰাইজে। বহু লোকৰ ঘৰ দুৱাৰ ভাঙি এনেদৰে তহিলং কৰাৰ সমান্তৰালকৈ বাসগৃহৰ ভিতৰত যিসমূহ আচবাব, মূল্যৱান সা সামগ্ৰী সেইসমূহো বিনষ্ট কৰা পৰিলক্ষিত হৈছে। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে যে ৰাজাপাৰাত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা এগৰাকী নিবনুৱা যুৱকে ব্ৰইলাৰ তথা বিভিন্ন সামগ্ৰীৰ এটা ফাৰ্ম খুলিছিলে। আৰু সেই ফাৰ্ম
সম্পূর্ণরূপে ভাঙি বিধ্বস্ত করে পেলায় বনরিয়া হাতীটে। আর তারপিছতে 17 নম্বর রাষ্ট্র ঘাইপথত আহি অবস্থান করে। আর যার পরিপ্রেক্ষিতত বহু সময় ধরে যানজটের সৃষ্টি হওয়া পরিলক্ষিত হয়। বনরিয়া হাতীটো 17 নম্বর রাষ্ট্র ঘাইপথত অবস্থান করার পরিপ্রেক্ষিতত গোয়ালপাড়া গুয়াহী অভিমুখী যেসব যান বাহন আছে সেয়া বহু সময় ধরে আবদ্ধ হয়ে থাকবল হয়। আর স্থানীয় লোকসকলে বনরিয়া হাতীটো 17 নম্বর রাষ্ট্র ঘাইপথরপর খেদি পঠিয়াবল চেষ্টা করে যদিও বনরিয়া হাতীটোয় রাইজক খেদি আহে। অবশ্যই এই ঘটনার পরিপ্রেক্ষিতত কোনো লোক হতাহত হওয়া নাই যদিও এক আতঙ্কময় পরিবেশে বিরাজ করেছে সমগ্র অঞ্চলটোতে। আর নিশার ভাগতো দেখবলে পাওয়া গেছে যে এই বনরিয়া হাতীটোর যে অবস্থান তাক লো এক আতঙ্কময় পরিবেশের সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। হাতে হাতে টর্চ লাইট লই এনেদরে 17 নম্বর রাষ্ট্র ঘাইপথতে কাকতে এনেদরে পহরা দিয়া পরিলক্ষিত হয়েছে স্থানীয় লোকসকলক। আর যা সমগ্র দৃশ্য সে আপনাদের প্রত্যক্ষ করেছে কিদরে বনরিয়া হাতীটো খেদি আইছে 17 নম্বর রাষ্ট্র ঘাইপথে আহ যা করা লোকসকলক। এই শিহরণকারী যে দৃশ্য সে সমগ্র দৃশ্য বন্দী হয়ে রল ক্যামেরাত। আর এনেদরে এতিয়া হাতী আর মানুষের যে সংঘাত সে ভয়াবহ রূপ ধারণ করেছে গোয়ালপাড়া জেলার সমান্তরাল দক্ষিণ কামরূপত। আর ইয়ার পরিপ্রেক্ষিতত বিনিদ্র রজনী কটাবল হয়েছে রাইজে। বন বিভাগেও এই বিষয়ে অবগত যদিও বিশেষভাবে সক্ষম হওয়া নাই, কিন্তু বনরিয়া হাতীর যে উপদ্রব তারপর রাইজক পরিত্রাণ দিয়াবল বা রাইজক সুরক্ষা প্রদান করবল কিন্তু বন বিভাগেও বিশেষভাবে সফলতা লাভ করা নাই। আর যার পরিপ্রেক্ষিতত বনরিয়া হাতীক জনাঞ্চলের খেদি পঠিয়াবল গয়া রাইজে নিজে ব্যবস্থা গ্রহণ করবল এক পরিবেশের সূচনা হয়েছে। মরণত শরণ দিয়ে আসলে গয়া রাইজে বনরিয়া হাতী সমূহ জনাঞ্চলের খেদি পঠিয়াবল চেষ্টা করা পরিলক্ষিত হয়েছে। আর খাদ্যর সন্ধানত এটা বনাঞ্চল এড়ি জনাঞ্চল বনরিয়া হাতী যেটা ওলাই আহে সেই ওলাই অহার পরিপ্রেক্ষিতত বিভিন্ন গাঁত প্রবেশ করে আর গাঁত উপদ্রব চলা পরিলক্ষিত হয়। আর ইয়ার পরিপ্রেক্ষিতত বহু লোকের ইতিমধ্যে মৃত্যু হয়েছে বনরিয়া হাতীর যে আক্রমণ সেই আক্রমণের পরিপ্রেক্ষিতত একাংশ লোকে একালতে মৃত্যু খাবতি লোবলগিয়া হওয়ার সমান্তরালক বহুলোকে গৃহহারা হবলগিয়া হয়েছে। একাংশ লোক আহত হয়ে চিকিৎসাধীন হবলগিয়া এক পরিবেশের সূচনা হয়েছে। আর আপনাদের স্ক্রিনত প্রত্যক্ষ করে আছে যে এয়া 17 নম্বর রাষ্ট্রীয় ঘাইপথ বকো আরক্ষী থানার অন্তর্গত রাজাপাড়াত। আর যার পরিপ্রেক্ষিতত বহু সময় ধরে যানজটের সৃষ্টি হওয়া পরিলক্ষিত হয়। আর এই মুহূর্তত এগারী যুবকের মন্তব্য আছে সেয়া শুনেছো আপনার বহুত আগরপরে এতে হাতী আছে অলরেডি এইখান খাল জেরণিত। আর তারপরে মোর ওসরতে এখন ফার্ম আছে গাহরি আর মুরগি আছে তাতে মানে থাকে পরিয়াল থাকা নিচিনাই হয় যেটা মানে থাকো তাতে। প্রথমতে এটা অকলে আহিল মানে এটাই মানে অকলে ঘুরে ফুরে কিন্তু হাতী আহি মনে মনে আহি পিছত ঘর পিছফালের পর আহি উঠাই দিয়েছে ঘর একদম মানে সাফা করেছে ঘর টাঙে লাই আর কিবা কিবি নারিকল আছে বা শিমলু আলু কিবা কিবি এনেকুৱা আছে যেখানি আছে সব শেষ। আৰু এনেকৈ ঘূৰি ঘূৰি বহুত মানে চেষ্টাৰ ফলত মানে হাতীটো হিচাপ মানে খেদি পঠাব পাৰিলোঁ কিন্তু তথাপিও মানে বহুত নষ্ট হ'ল প্ৰতিঘাতন হ'ল ঘৰৰ। আৰু তাৰপৰা মুৰ্গীবিলাক আছে মুৰ্গীবিলাক ক'ত মানে ইফাল ইফাল ঘূৰি নাই এতিয়া ৰাজপথত হাতীটো মুক্ত বিচৰণ কৰিছিলে মুক্ত বিচৰণ কৰিছিলে হাতীটো মানুহ খেদিছে মানুহ খেদে আৰু মানে হাতীটো পাৰিলে যদি ওচৰত পাই যায় মানুহ মাৰি দিব এনেকুৱা নিচিনা অৱস্থা মানে ভয় নকৰে আৰু ইফাল ইফাল দেখা পাই পাই মানে মানুহ ভয় কৰিব আৰু ক'তো ভয় নকৰা হৈছে হাতীটো।